আজি তুমি অকলে যাব নালাগে, ময়ো যাম তোমাৰ লগত। মানে তোমাৰ ৰুমলৈ ভাত খোৱা কৈ। মই ভাবিছো যে এবাৰ ফুল প্ল্যানিং কৰি বিজনেছ কৰিম। মানে মই মোৰ ষ্টাফটো নিজৰ মতে লম। তুমি কিন্তু একো বাধা দিব নোৱাৰা। তুমি মোৰ গাড়ীত উঠিবলৈ ইমান হেজিটেট ফিল কিয় কৰা? ভাল নালাগে। বেয়া লাগে? কাক? মোক নে মোৰ গাড়ীখনক? আহিলি? ৰিধি ক'ত? অ, তাই আহিব ওলাইছিলে। এই অফিচাৰ বহুত কাম আছিলে, কিবা বোলে জমা দিব লাগে, সেইকাৰণে ময়ে ক'লো বোলো আজি নালাগে, পিছত আহিলেও হ'ব। কি হৈ আছা? একেথৰে চাই আছ যে? নাই, মই নিজৰ কথা নকবি, মই তোক ভালদৰে জানো। হৈ যোৱা কথা বাৰু ভাবি লাভ নাই, বেলেগ কথাহে ভাবিছ। কি কথা? আমাৰ ৰিধিৰ কথা। অ, ৰিধি আৰু সীমন্তৰ বিয়াখনৰ ব্যৱস্থা কৰিব লাগিব। নহয়, তেনেহলে কি ভাবিছ? আমাৰ ৰিধি সলনি হৈছে। মই মন কৰিছো অনবৰতে তাই কিবা এটা কথা চিন্তা কৰি থাকে। তাই আগতে এনেকুৱা নাছিল, সহজ সৰল মৰম লগা এজনী ছোৱালী আছিল। কিন্তু মই যেতিয়া ঘৰৰ পৰা উভতি আহিলো, তাইক সলনি হোৱা দেখিছো। মানুহৰ মনবোৰ সদায় একে নাথাকিব, মনে মনে থাকক। মনবোৰ একে নাথাকে বুলি মই বুজি পাওঁ, কিন্তু হঠাৎ আজি বা কালি কিবা ঘটনাৰ বাবে তাইৰ যদি মনটো বেয়া হয় বা খং উঠে, তেতিয়া মোৰ ক'বলগীয়া একো নাই। কিন্তু কাৰোবাৰ কথা শুনি বা জানি শুনি তাই যদি নিজকে সলনি কৰিছে, কিন্তু তাইৰ জীৱনটোৰ লগত আমাৰ সোণৰো জীৱনটোতো জড়িত হৈ আছে। তাইৰ কথা মন কৰিছে, ভালেই হৈছে, কিন্তু সীমন্তক নকবি। কিছুমান কথা সীমন্তৰ ওপৰত এৰি দিব লাগে, সি এতিয়া জনাব যাইছে। জীৱনৰ ভাল বেয়া সিদ্ধান্ত নিজে কৰি ল'ব পৰা হৈছে, গতিকে এতিয়াৰ পৰা তাৰ জীৱনৰ সিদ্ধান্ত সি নিজে লওক, তেতিয়াহে বুজি পাব আচলতে জীৱনটোনো কি। কক বাহিৰত ঘূৰি ফুৰিছে? অঁ, বাহিৰত আছিলে নেকি? মই গমেই নাপাওঁ, এইবোৰতে ব্যস্ত হৈ আছো। তুমি গমেই নোপোৱা? নিজৰ কাৰণে সময় নাই এতিয়া, আৰু মই ককুক চাই থাকিলেহে হ'ব। মই গেৰেজলৈ যাব লাগিব, যদুহঁতৰ লগত অলপ কথা আছে। তুমি ভাত খাই ল'বা, মই তাতে খাই আহিম। আকৌ টানকে গ'লো, বেয়াই পালে চাগে মোক।
আৰু দুজনমান বিশ্বাসী মানুহ টিমত ভৰাব লাগিব। মানুহবোৰো বিশ্বাস কৰিবলৈ বৰ টান আজিকালি। সীমান্তকে ক'ব লাগিব ভাল মানুহ পালে দুজনমান মানুহ দিবলৈ। টিমটো এতিয়া যেনেকৈ মন যায় সজাই লওঁ, পিছত সীমান্তকে এৰি দিম। তাৰ আইডিয়া আছে, সি বুজাই ল'ব পাৰিব সকলোকে। মাৰ পচন্দ কিন্তু মানিব লাগিব। সেইকাৰণে আচলতে মানুহে কয় সন্তানৰ কাৰণে মাক বাপেকৰ চিন্তা সদায়েই সুকীয়া। এতিয়া কেৱল বাট চোৱাৰ সময়, বিজনেছৰ লগতে সকলোৰে মনো জয় কৰিব লাগিব। কি যে কথাবোৰ ভাবি থাকোঁ মই। ৰিমি, ৰিমি, আম্মা, অ গৈছোঁ ৰবা। অ বুঢ়া বুঢ়া, এই চা এইফালে দিয়ক, এইফালে দিয়ক। অই যদু, বুঢ়া মানুহটো পাই পুৰা লৈছ ন? এই বুঢ়া বুলি নকবি, সফল ডেকা এজন আমাৰ। এ তিৰি এডাল দিয়ক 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 দিয়কচোন। ও যদু, হৈছেনে বাৰু? এই কিয় এনেকুৱা কৰেহে জগত দা, অকণমান দিয়কচোন। এয়া ইমান কম বয়সতে ইমাননো কিহৰ বিষে? ভেজাল, বুজিছে? দিনৰ দিনটো এই ভেজাল শাক পাচলিবোৰ খাই কাম কৰোঁ, বিষ নহয় কি হ'ব আৰু। মোৰো আজিকালি গাটো বেয়া লাগি থাকে, তহঁতৰো হয় নেকি? নহয় বুলি নকওঁ, কিন্তু আগতে সেই গাঁৱত থাকোঁতে এনেকুৱা নহৈছিল দেই। ইয়ালৈ অহা পৰা সেই উশাহটো লওঁতেও কিবা কষ্ট পোৱা যেন লাগে, সি মানে শান্তি নাপাওঁ। নাপাবইতো, এই ধূলিবোৰ দিনৰ দিনটো ভিতৰতে যায়, উশাহ ল'বলৈ কষ্ট হ'বই। ভালহে এই উশাহৰ নামত যে টেক্স দিব নালাগে। অহ ৰাম মহাশয়, তই আকৌ কেলে আহিলি? এ আহিলো আৰু, তহঁতৰ লগত বহুদিন বহাও নাই নহয়। বহ বহ বহ। আনিচ এইটোৱে নে? অ হিমান্ত, সব ঠিকে আছেনে? ঠিকে আছো জগতদা, ঠিকে থাকিলে এই বটল লৈ আহেনে? মই মানে বুজি নাপাওঁ, এই বটলৰ কথা আহি পৰিলে সকলোৱে কিয় প্ৰশ্ন কৰে? আৰে এইটো নিজৰ কথা, কোনে খাব বিচাৰে নিবিচাৰে, হয়নে নহয়? এই হ'ব যা যা, এতিয়া গিলাছ দুটা লৈ আনগৈ যা। আৰু এই শুনক, এই ইয়াৰ দুপেক মাৰিলে যদি মনটো পাতলেই লাগে, পেক এটা মৰাতনো আপত্তি কিহৰ ন? তোহে লাগে। কিন্তু ইয়াৰ আশ্ৰয় লৈ এইবিলাক খাই দুখ পাতাল কৰাতকৈ যাৰ লগত প্ৰব্লেম হৈছে তাৰ লগত ডাইৰেক্টলি কথা পতাটোৱে ভাল। এই যি কৰা কৰি থাক, মই শুই যাওঁ। মাজনী, চাওঁ এইফালে আহাচোন। মাতিছিলা মা? টিমৰ কথা কি ভাবিলা? টিমৰ কথা মানে ভাবিছোঁ, ভাবিছোঁ সীমান্তক লৈ পেলাই। সীমান্তটো থাকিবই, লগত আৰু কাক ল'বা? পুৰণা যিখিনি ষ্টাফ আছে সেইখিনি গোটেইখিনি থাকিব, কিন্তু ইনিচিয়েলি মই সীমান্তক লৈ আগবাঢ়িম ভাবিছোঁ। অ'কে, ভেৰি গুড, তেতিয়াহ'লে সীমান্তক সোনকালে কথাটো জনাব লাগিব। হ'ব।
ওকে, ভাত হয়েছে, ভাত খাই লবা। মামা, মই রাতে রাতে ভাত খাও জানো? মই তো ভাত নাখাও বলে জানায়। আজি পনির রাঁধিছে, খাই লবা। দিয়া, হব দিয়া, খাই আসো। আজি বড় সোনকালে হল। কি হল, আরো লাগিছিল নাকি? হলে ভাল আছিল। ল যা, আরো এটা লই আহিবি। মিন্টু স্যার বলক, অলপ জোনাকি পড়া হয়ে নাদান বালকক বাদ দেখাই যাওক। মই জানো আপনার নিজা পোহর নাই, এই ভাম্যভাস যন্ত্রে বাদ দেখাই যাও। মুখত দেখুন ফুটাই নাই। কি ভাম্যভাস? কি ভাম্য? তই কছো ভাম্যভাস? ভাম্যভাস ফুটিছে না? ফুটিছে। বল, মদ খেয়ে জীবন বরবাদ করবি? হিমান্ত, তুমি আৰু খাব নালাগে নেকি? যাবাগে নহয়। এই জগতদা, আজি মই নাযাওঁ নহয়, আজি থাকিম। ৰিধি অকলে থাকিব দেখোন। জগতদা, আপুনি মোৰ বহুত পুৰণা চিনাকি, বয়সতো ইহঁততকৈ ডাঙৰ। সেইকাৰণে মই ভাবোঁ আপোনাক কিছুমান কথা ক'ব পাৰি। মানে মই অলপ দিনৰ পৰা মন কৰিছোঁ ৰিধি যেন সলনি হৈছে। আচলতে কি জানে, তাই মোৰ ক্ষেত্ৰত সলনি হওক তাত মোৰ ক'বলগীয়া একো নাই। তাই মোক গাত লগাকৈ কিবা কৈছে, তাতো মোৰ একো আপত্তি নাই। এনেও মই জীৱনত আদৰতকৈ অনাদৰ বেছিকৈ পাইছোঁ। কিন্তু কি জানে জগতদা, মোৰ জীৱনৰ আটাইতকৈ মূল্যৱান সম্পদ হামিদকা, আম্মা আৰু ককো, তেওঁলোকৰ ক্ষেত্ৰত তাই সলনি হ'লে মই সহ্য কৰিব নোৱাৰোঁ। তেওঁলোকক বেয়াকৈ ক'লে, অৱমাননা কৰিলে মোৰ কি থাকিব? আচলতে মই বহুত কষ্ট পাওঁ, আৰু সেইকাৰণে আজি কষ্ট পাতল কৰিবলৈ ইয়াতে থাকি দিলোঁ। ৰাতি অন্ততঃ টোপনি যাব পাৰিম বুলি এইবিধৰ আশ্ৰয় ল'লোঁ। উপায় নাই, এফালে আম্মাহঁত, আনফালে আকৌ তাই। নাজানো আৰু ভগৱানে কি কৰে। চোৱা হিমান্ত, মানুহৰ মনবোৰ সকলো সময়তে একে নাথাকে। তাই ঘৰৰ কথা আছে, কেনেকৈ ডাঙৰ হৈছিল, কত কি টেনচন, তাতে আকৌ তাই ছোৱালী মানুহ নহয় জানো। এতিয়া নতুনকৈ কাম কৰিবলৈ লৈছে, গতিকে ক'ৰবাত কিবা কথাত কথা লাগি তোমাক হয়তো কিবা এটা বেয়াকৈ ক'ব পাৰে, কিন্তু তুমি সেইবোৰ ভাবি নাথাকি। এতিয়া নিশা বহুত হ'ল, বুইছা? তুমি বাৰু আজি ৰাতিটো ইয়াতে থাকা, কিন্তু পুৱাতে সোনকালে যাবাগৈ আৰু তাইৰ লগত কথা পাতিবা। কথা নাপাতিলে সমস্যা সমাধান নহয়। বৰকৈ ভাবি নাথাকিবা। তই কোৱা কথাবোৰ বুজি পাইছো বাৰু। পাইছো মানে? তই অলপ ভাবি চিন্তি কামবোৰ কৰিবি, হিমান্তই তোক বহুত ভাল পায় অ'। কিন্তু পেহীয়ে কোৱা কথাবোৰেও আজিকালি মোক আমনি কৰি থাকে, তাতে আৰু আম্মা, হামিদকা। সৰিধি, তই হিমান্তক ভাল পাৱ আৰু তহঁতৰ সম্পৰ্ক গঢ়ি উঠাৰ পাছতহে বাকীবোৰ মানুহক লগ পাইছ, গতিকে তই বাকীবোৰ মানুহৰ কাৰণে নিজৰ সম্পৰ্কটো কিয় বেয়া কৰিছ? আৰু এবাৰ সম্পৰ্ক বেয়া হৈ যোৱাৰ পিছত
ভাল করবলে কিন্তু বহুত কষ্ট হয়, ভাবি চাবি এবার। তুমি বুজা ছোৱালী হৈও কিয় অবুজন হৈছ সেইটোহে মই বুজি পোৱা নাই। বুজি পাইছো, কিন্তু মই আজিকালি কথাবোৰ কিবাকে কওঁ, তাৰপিছতহে ভাবো, বেয়াকেই কলো চাগে। ঠিক আছে, মুঠতে এতিয়াৰ পৰা প্ৰব্লেমবোৰ ঠিক ঠাক কৰ, বঢ়াই নাযাবি। হ'ব দে, মই তাক ফোন এটা কৰোঁ। হ'ব, ৰিলেক্স হ অলপ। গুড নাইট। গুড নাইট, বাই। তাই ঠিকেই কৈছে, এনেকৈ থাকিলে প্ৰব্লেম বাঢ়িবহে। মই তাক ৰুমলৈ মাতিয়েই দিওঁ ভাত ইয়াতে খাবলৈ। ভুলটো চাগে মোৰেই, ইমান টানকৈ কৈছোঁ, বেয়াটো পাবই। কেতিয়া আহিবা? মই আজি নাযাওঁগে দেই, তুমি খাই বৈ শুই দিবা। ঠিক আছে। ঠিক আছে দিয়া। ঠিকানা